নমস্কাৰ বন্ধুবান্ধৱীসকল, স্বাগতম জনাইছোঁ। ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ এক্সামসমূহ অহা 29 মে তাৰিখে অনুষ্ঠিত হ'ব বুলি ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ। সকলোৰে পৰীক্ষা 29 তাৰিখে হ'বনে এই সম্পৰ্কে আলোচনা কৰিম। বহুতৰে কমেণ্ট আপোনালোকৰ পাই আছিলোঁ যে কাৰ কাৰ পৰীক্ষা পাতিব ভালদৰে বুজাই দিব। চ' 29 মে তাৰিখে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ যি কমন এক্সাম, সেই কমন এক্সাম সকলোৰে হ'বনে কেৱল এটা ডিপাৰ্টমেণ্টৰ অনুষ্ঠিত হ'ব, সেই সম্পৰ্কে আলোচনা কৰিম। বলক এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। যদিহে আপোনালোকলৈ এটা অনুৰোধ, যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ ন'টিফিকেশ্যনৰ বেল বটনটো প্ৰেছ কৰি ৰাখিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে লাভ কৰিব পাৰে। বলক এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ আছামৰ এক্সামৰ ডেট অহা 29 মে 2022 তাৰিখে নিৰ্ধাৰণ কৰা হৈছে, কিন্তু কেৱল ইয়াত টেকনিকেল পোষ্টসমূহৰে দিয়া হৈছে। বাকী ডিপাৰ্টমেণ্ট, বাকী যি নন টেকনিকেল আৰু গ্ৰেড ফ'ৰৰ পদ আছিল, সেই পদসমূহৰ এক্সাম ডেট এতিয়ালৈকে ঘোষণা হোৱা নাই। আমি আপোনালোকক আগতে জনাইছিলোঁ যে 29 তাৰিখে এক্সামসমূহ অনুষ্ঠিত হ'ব। বৰ্তমান সময়ত কেৱল টেকনিকেল পোষ্ট, নন টেকনিকেল পোষ্টসমূহৰে এক্সামৰ ন'টিফিকেশ্যন আজি প্ৰকাশ পালে, কিন্তু নন টেকনিকেলখিনি আৰু গ্ৰেড ফ'ৰৰখিনি এতিয়ালৈকে প্ৰকাশ পোৱা নাই, বা 29 তাৰিখে এক্সামসমূহ হ'বনে সেই সম্পৰ্কে আমি আলোচনা কৰিম। যিহেতু আজি ন'টিফিকেশ্যন এখন প্ৰকাশ পালে আৰু সেই ন'টিফিকেশ্যনখন আমি দেখা পালোঁ যে কেৱল টেকনিকেল পদসমূহকে ইয়াৰ সন্নিৱিষ্ট কৰা হৈছে। বৰ ন'টিফিকেশ্যনখন চাই লওঁ, ন'টিফিকেশ্যনখন যদি আপোনালোকে দেখা নাই। চ' এই ন'টিফিকেশ্যনখনৰ কথা কৈ আছিলোঁ মই, ৰিটেন এক্সামিনেশ্যনৰ সম্পৰ্কে যিখন ন'টিফিকেশ্যন আহিছিল, ইয়াত কেৱল আপোনালোকে নিশ্চয় দেখা পাইছে গ্ৰেড 3 টেকনিকেল পষ্টসমূহৰ এক্সাম ডেট ঘোষণা কৰা হৈছে 29 মে 2022 তাৰিখে, আৰু তাকো কোনটো ডিপাৰ্টমেণ্টৰ, ডিপাৰ্টমেণ্ট অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ বুলি মেনশ্যন কৰা হৈছে। এতিয়া প্ৰথম প্ৰশ্ন হৈছে যে যিসকল টেকনিকেল এডুকেশ্যনত যিসকলে ইণ্টাৰভিউ দিব তেওঁলোকৰ এটা প্ৰশ্ন থাকিব পাৰে, নিশ্চয় ডিপাৰ্টমেণ্ট অফ, ইয়াত যিহেতু হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ বুলি লিখিলে বাকী ডিপাৰ্টমেণ্টসমূহৰ নহয় নি। চ' এই পইণ্টটো লিখোঁতে অলপ ভুলকৈ লিখা হৈছে, কাৰণ সকলো গ্ৰেড 3 যিমান টেকনিকেল পোষ্ট আছে সকলোৰে পৰীক্ষা অহা 29 মে তাৰিখে অনুষ্ঠিত হ'ব। সেইহেতুকে আপোনালোকে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ, ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ, DME আৰু আয়ুষৰ অধীনত যিসমূহ গ্ৰেড 3 টেকনিকেল পদ আছিল, সেই পদসমূহৰ পৰীক্ষা 29 তাৰিখে অনুষ্ঠিত হ'ব অসমৰ বিভিন্ন জিলাত। এই পদসমূহৰ ষ্টুডেণ্টৰ সংখ্যা অলপ কম আছিল, সেইহেতুকে এই পৰীক্ষাসমূহ অহা 29 তাৰিখে অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে। এতিয়া ডাঙৰ প্ৰশ্ন এটা আহে, প্ৰশ্নটো হৈছে যে টেকনিকেলখিনি পৰীক্ষা অনুষ্ঠিত হ'ব, কিন্তু নন টেকনিকেল আৰু যি গ্ৰেড 4 পদ আছিল, সেই গ্ৰেড 4 পদখিনিৰ পৰীক্ষা অহা 29 তাৰিখে অনুষ্ঠিত হ'বনে নহয়। চ' এতিয়া যিহেতু আজি এই ন'টিফিকেশ্যনখন প্ৰকাশ পোৱাৰ পৰা আমাৰ এটা কথা স্পষ্ট হৈ পৰে যে অহা 29 মে তাৰিখে গ্ৰেড 3 নন টেকনিকেল আৰু গ্ৰেড 4 পদখিনিৰ আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত নহয়। কিয় নহয় সেই সম্পৰ্কে বিভিন্ন মত বিভিন্নজনে দিব, কিন্তু পৰাপক্ষত যিটো হয় অত্যাধিক ষ্টুডেণ্ট হোৱাৰ পৰিপ্ৰেক্ষিতত সকলো কাম হৈ উঠা নাই, সেই পৰিপ্ৰেক্ষিততে অকল কেৱল টেকনিকেল পৰীক্ষাখিনি প্ৰথম পাতিবলৈ লোৱা হৈছে, তাৰপৰা নন টেকনিকেল আৰু গ্ৰেড 4 পৰীক্ষাখিনি একেদিনাখনে অনুষ্ঠিত হ'ব। আৰু ইয়াৰ সম্ভাৱ্য ডেট বুলি ক'ব গ'লে প্ৰথম জুন মাহৰ প্ৰথম ছানডে অৰ্থাৎ 5 জুন তাৰিখে এই পৰীক্ষাসমূহ অনুষ্ঠিত হোৱাৰ চান্স যথেষ্ট পৰিমাণে আছে। সেইদিনাখন বেলেগ পৰীক্ষা থাকিলেও এই পৰীক্ষা অনুষ্ঠিত হ'ব পাৰে। আৰু আপোনালোকে যিহেতু কৈ আছিল যে মানে টেকনিকেল আৰু নন টেকনিকেলৰ পৰীক্ষাৰখিনি হ'ব, যে এতিয়া ন'টিফিকেশ্যন অহাৰ চান্স আছেনে 29 তাৰিখে, চ' 29 তাৰিখে অহাৰ চান্স নাই। মই আৰু এটা একবাৰ কৈ পাইছোঁ, অহা 29 মে তাৰিখে নন টেকনিকেল আৰু গ্ৰেড 4 পৰীক্ষা অনুষ্ঠিত নহয়। যদিহে হ'লহেঁতেন একেখন ন'টিফিকেশ্যনতে আহিলেহেঁতেন, একেখন ন'টিফিকেশ্যন যিহেতু আমাক কোৱা হোৱা নাই, সেইহেতুকে আমি 29 তাৰিখৰ ডেটটো ধৰিব নোৱাৰোঁ, কিন্তু তাৰ পিছৰ ছানডেটো আমি ধৰিব পাৰোঁ, অৰ্থাৎ 5 জুন তাৰিখে যিটো ছানডে আছে, 5 জুন তাৰিখে আমি সেই ছানডেটো ধৰিব পাৰোঁ। ইয়াত সেইহেতুকে লিখাও আছে, দ্য ৰিচিডিউল ডেট অফ ৰিটেন এক্সামিনেশ্যন ফৰ দ্য পষ্ট অফ গ্ৰেড 3 নন টেকনিকেল এণ্ড গ্ৰেড 4 পষ্ট উইল বি এনাউন্স লেটাৰ, পিছৰ পৰ্যায়ত ঘোষণা কৰা হ'ব বুলি কৈছে। যি ৰিচিডিউল ডেট আছে, কাৰণ 15 তাৰিখে অনুষ্ঠিত হ'বলগীয়া আছে, সেইকাৰণে ৰিচিডিউল লিখিছে। আপোনালোকে সেইটোকে মানে এই পৰীক্ষাসমূহ নহয় বা এই পৰীক্ষাসমূহ কেঞ্চেল কৰি দিব এনেকৈ কোনো কথা নাই, বা এই যি 26 পদৰ লগত তাৰ লগত ইনক্লুড কৰিব তেনেকুৱা ধৰণৰ কুৱেশ্যন নাই। বহুতে দুই এটা কুৱেশ্যন আমি কমেণ্ট পাইছিলোঁ যে ইনক্লুড কৰি দিয়া হৈছে নেকি 26 পদৰ লগত, নহয়। এই পদসমূহৰ ডিপাৰ্টমেণ্টে হেল্থে পৰীক্ষা নিজে এক্সট্ৰাকৈ পাতিব, সেইহেতুকে আপোনালোকে প্ৰিপেৰেশ্যনসমূহ কৰি থাকক। আৰু ইয়াৰ সম্পৰ্কে অফিচিয়েল ন'টিচ আপোনালোকৰ এই অহা সোম মঙলবাৰৰ মানে প্ৰকাশ পাব পাৰে, সেইহেতুকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আমি অহাৰ লগে লগে আপোনালোকক ভিডিঅ' আকাৰে জনাব পাৰোঁ। ৰাতিপুৱা আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাইছিলোঁ, যিসকলে চোৱা নাই তেওঁলোকৰ কাৰণে ন'টিফিকেশ্যনখন আকৌ দেখালোঁ, আৰু যিখিনি কমেণ্ট আহিছিলে কমেণ্টৰ উত্তৰো দিলোঁ যে অহা 29 তাৰিখে সকলোৰে পৰীক্ষা অনুষ্ঠিত হ'বনে নহয়, সেই সম্পৰ্কে আপোনালোকক এটা থলমূল আমি আভাস দিলোঁ যে নন টেকনিকেল বা টেকনিকেল আৰু গ্ৰেড 4 পৰীক্ষা কেতিয়া কি হ'ব সকলো বিষয়ে আপোনালোকক জনালোঁ। যদিহে কিবা প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব। ধন্যবাদ, জয় আহক।